Hey everyone, নমস্কাৰ কালেকশ্যন চাইলৈ স্বাগতম মোৰ এখন লাইট বেবি পিংক কালাৰৰ চাদৰ মেখেলা আছিলে আৰু ইয়াৰ লগত যোনটো ব্লাউজ হেতু খুব লাইট স্কাই ব্লু কালাৰৰ ইভেন মোৰ জুৱেলাৰী কালাৰটো খুব লাইট গোল্ডেন সো গুটে মোৰ এই গেটআপটোৰ লগত মেচ হোৱাকৈ মই এটা নিউড মেকআপ লুক ক্ৰিয়েট কৰিছো সো আজি মই এই নিউড মেকআপ লুকটো আপোনালোকক কৰি দেখুৱাম আশা কৰো ভিডিওটো চাই ভাল পাব আৰু ভাল পালে লাইক এটাও কৰিব So, মই স্টার্ট কৰিছো প্ৰথমতে টোনাৰ লগোৱাৰ পৰা মই লগাইছো Ayurveda rose water এইটোৱে স্কিনখন আমাৰ টাইট কৰি দিয়ে সো মেকআপ এপ্লিকেশনও ভাল হয় দেন মই ময়শ্চাৰাইজাৰ লগাইছো Cetaphil ময়শ্চাৰাইজিং ক্ৰীম মেকআপৰ তলত স্কিনখনক ময়শ্চাৰাইজেশন আৰু হাইড্ৰেশন দিয়ে নেক্সট স্টেপত ফাউন্ডেশন লগোৱাৰ আগতে আমি স্কিনত এটা প্ৰাইমাৰ লগোৱা ভাল Facial primer কি কৰে আমাৰ স্কিনখন স্মুথ কৰি দিয়ে আৰু ফাউন্ডেশনৰ এপ্লিকেশনটো বিৰাট স্মুথ হয় ফ্ললেস হয় এইটো মই সুইস বিউটিৰ হাইলাইটিং প্ৰাইমাৰ ইউজ কৰিছো এডেড বেনিফিট হিচাপে ই আমাৰ স্কিনখন গ্লোইং কৰি ৰাখিব দেন ফাউন্ডেশনৰ বাবে মই আজি ইউজ কৰিম e.l.f মিনাৰেলাইজিং satin finish foundation এই ফাউন্ডেশনটো লগোৱাৰ পিছত স্কিনখন কমপ্লিটলি ম্যাট নেদেখায় বা খুব বেছি ডিউইও নেদেখায় ইন বিটুইন মানে একদম সফট শাইন এটা হৈ থাকে বিশেষকৈ ড্ৰাই স্কিনৰ কাৰণে ফাউন্ডেশনটো ভাল হয় যেহেতু ম্যাট লাইক ফিনিশ দিয়ে কিন্তু আমাৰ স্কিনখন ড্ৰাই নকৰে ফাউন্ডেশন ব্লেন্ডিংৰ বাবে মই ব্ৰনছন প্ৰফেশনেলৰ স্পঞ্জ এডাল লৈছো আৰু ইউজ কৰাৰ আগতে স্পঞ্জডাল পানী টিয়াই পানীখিনি উলিয়াই লৈছো চেপি লৈছো মানে এই ফাউন্ডেশনটো আপুনি ব্ৰাশেৰেও ব্লেন্ড কৰিব পাৰিব খুব স্মুথ টেক্সচাৰ হয় ফাউন্ডেশনটোৰ ব্লেন্ড কৰোতে বিশেষ একো এফৰ্ট দিব নালাগে এতিয়া ফাউন্ডেশনে মোৰ মুখৰ জুনজুনবোৰ জেগা কভাৰ কৰিব নোৱাৰিলে হেবোৰ জেগাত মই কনসিলাৰ লগাম মানে যত মোৰ ডাৰ্ক স্পট ডাৰ্ক সাৰ্কেল আছে বা অলপ জেগাবোৰ গ্ৰেইশ বা কোলা পৰিছে হেবোৰ জেগাত মই কনসিলাৰ লগাই জেগাবোৰ অলপমান ইভেন আউট কৰিবলৈ চাম মানে মুখৰ বাকি স্কিনৰ কালাৰ লগত মিলি পৰাকে ইয়াতে কনসিলাৰ খিনি ব্লেন্ড কৰিছো মই পেকৰ 219 কনসিলাৰ ব্ৰাছৰ সহায়ত কনসিলাৰ লগাওতে আপুনি আইলিডত আৰু লোৱাৰ লেশ লাইনতো খুব ভালকৈ লগাব কাৰণ আমি যেতিয়া আই মেকআপ কৰো কনসিলাৰৰ যেতিয়া বেস এটা থাকে আই মেকআপটো খুব ধুনিয়াকৈ পপ আপ হয় সো ইয়াতে মই ব্ৰাছডালৰ সহায়ত লোৱাৰ লেশ লাইনৰ একেবাৰে ওচৰত গৈ কনসিলাৰ খিনি ব্লেন্ড কৰিছো এতিয়া মই লগে লগে লগাইছো পাউডাৰ মই Lakme এটা কম্পেক্ট পাউডাৰ ইউজ কৰিছো পাউডাৰে আমি এইমাত্ৰ লগোৱা কনসিলাৰ খিনি সেট কৰি দিব আৰু সেই একেটা পাউডাৰে মই মুখৰ বাকিখিনি অংশটো লগাম ফাউন্ডেশন খিনি সেট কৰিবৰ কাৰণে কিন্তু মুখৰ বাকিখিনি অংশৰ কাৰণে মই এডাল ডাঙৰ ফ্লাফি ব্ৰাছ ইউজ কৰিম মুখন পাউডাৰ দি সেট কৰা হৈ গৈছে এতিয়া আইব্ৰাও কেটা লাকি লম তাৰ বাবে মই পেকৰ আইব্ৰাও ক্ৰীমটো ইউজ কৰিছো এই প্ৰডাক্টটো মই ৰিসেন্টলি লৈছো আৰু কেদিমানৰ পৰা ইউজ কৰি আছো ইউজ কৰি খুব ভাল পাইছো যদি আপুনি অলৰেডি পেন্সিল দি আইব্ৰাও আকি পাইছে তেন্তে আপুনি এই প্ৰডাক্টটো কেতিয়াবা ইউজ কৰি চাব পাৰে ইজিলি আইব্ৰাও এপ্লাই হয় কিন্তু তথাপিতো মই বিগিনাৰৰ কাৰণে এটো ৰেকমেন্ড নকৰো কাৰণ ব্ৰাশেৰে এপ্লাই কৰাটো অকমান দিগদাৰ হয় বাট যদি আপুনি এক্সপাৰ্ট হয় তেন্তে অকনো দিগদাৰ নাপায় আৰু খুব নেচাৰেল লুক এটা আহে ব্ৰাও ক্ৰীম লগালে আইব্ৰাও ডালত মোৰ যত গেপ আছিলে হেখিনি ফিল কৰি লোৱাৰ পিছত আইব্ৰাওৰ দুইটা সাইড মই কনসিলাৰৰ সহায়ত ক্লিন কৰি লৈছো আইব্ৰাওৰ শেপটো খুব ধুনিয়াকৈ তেতিয়া ওলাই আহে নেক্সট আই মেকআপৰ ফালে যাম আৰু আই মেকআপৰ বাবে মই ফাৰ্স্ট এটা বেস ক্ৰিয়েট কৰিম সুইস বিউটিৰ জেল আইলাইনাৰটোৰ সহায়ত মানে এটা ব্ল্যাক বেস ক্ৰিয়েট কৰিম যাৰ ওপৰত মই আজি গ্লিটাৰ লগাম আইলিডত এটা বেস বনাই ললে আপোনাৰ গ্লিটাৰখিনি ডেফিনেটলি আৰু বেছি ভালকৈ জিলিকিব
কিন্তু যেতিয়া আপুনি ব্লেক কাজল বা ব্ৰাউন কালাৰৰ কাজলৰ সহায়ত বেস এটা ক্ৰিয়েট কৰে সেই বেসটো লগোৱাৰ পিছত ভালকৈ ব্লেন্ড কৰাটো খুব প্ৰয়োজনীয় নহবা কি হয় হাৰ্শ লাইন থাকি যায় আৰু গ্লিটাৰ লগোৱাৰ পিছতো সেই হাৰ্শ লাইনবোৰ দেখা পাই থাকে সো তেনেকুৱা যাতে নহয় তাৰ কাৰণে আজি মই এডাল থিক ব্ৰাছৰ সহায়ত কাজলখিনি ভালকৈ ওপৰফালে ব্লেন্ড কৰি লম থিক ব্ৰাছ মানে আঙুলিৰে ব্ৰাছডাল লৰচৰ কৰিলে খুব পটককৈ লৰচৰ নহয় সো তেনেকুৱা ব্ৰাছৰ সহায়ত ব্লেন্ড কৰিবলৈ ইজি হয় মানে ক্ৰীম প্ৰডাক্টস ব্লেন্ড কৰিবলৈ ইজি হয় এনেকৈ ব্লেন্ড কৰোঁতে বা ডিফিউজ কৰোঁতে অলপমান টাইম লাগে কিন্তু মানে আপুনি খৰধৰ নকৰিব নহবা যদি হাৰ্শ লাইন কেনেবাকৈ থাকি যায় জেলখিনি শুকুৱাৰ পিছত আৰু ব্লেন্ড কৰাটো একেবাৰে সম্ভৱ নহব ব্লেন্ড হোৱাৰ পিছত মই ইয়াতে পাৰ্পল ব্ৰাউন কালাৰৰ এই শেডটো এপ্লাই কৰিম আইশ্যাডোটো এপ্লাই কৰিবলৈ মই আগৰ ব্ৰাছডালেই ব্যৱহাৰ কৰিছোঁ প্ৰথমতে মই আইশ্যাডোখিনি এপ্লাইহে কৰি যাম মানে এতিয়া ব্লেন্ড নকৰোঁ গোটেই আইলিডখনতে এপ্লাই হোৱাৰ পিছত লাহে লাহে ওপৰ ফাললৈ ব্লেন্ড কৰিম মই ইউজ কৰি থকা সুইচ বিউটিৰ আইশ্যাডো পেলেটটো অলপমান পাউডাৰী হয় পাউডাৰী আইশ্যাডোৰ ক্ষেত্ৰত ফাৰ্ষ্টতে আইশ্যাডোখিনি আপুনি এপ্লাই কৰিব লগে লগে ব্লেন্ড কৰিবলৈ ট্ৰাই কৰিব নালাগে পাউডাৰী হোৱাৰ কাৰণে খুব সোনকালে ভ্যানিশ হৈ যায় আইলিডত এতিয়া আইশ্যাডোখিনি এপ্লাই হৈ গ'ল লাহে লাহে মই ওপৰ ফাললৈ ডিফিউজ কৰি যাম আৰু পাৰ্পল শেডটো যেতিয়া ডিফিউজ হৈ যায় তেতিয়া খুব ধুনীয়া লাইট পিংক ট্ৰানজিশন শেড এটা হয় সো ইয়াত মই বেলেগকৈ আৰু ট্ৰানজিশন শেড এপ্লাই কৰিব নালাগে তেনেকৈ সৰু ব্ৰাছ এডালৰ সহায়ত লোৱাৰ লেছ লাইনতো মই পাৰ্পল কালাৰৰ শেডটো এপ্লাই কৰি ললোঁ আৰু অলপ মোটাকৈ এপ্লাই কৰিছোঁ যাতে চকুৰ শেপটো ডাঙৰ দেখায় তাৰপিছত মই এতিয়া সুইচ বিউটিৰ সেই জেল লাইনাৰটোৱে ইউজ কৰিছোঁ লোৱাৰ লেছ লাইনত আঁকিবৰ বাবে ফাৰ্ষ্টতে লাইন এডাল ড্ৰ কৰি ললোঁ আৰু তাৰপিছত মই ব্ৰাছডালৰ সহায়তে স্মাজ কৰি দিম এতিয়া যাতে কাজলখিনিৰ ভাল স্মাজ লুক এটা আহে তাৰ বাবে মই পাৰ্পল কালাৰৰ শেডটো আকৌ এবাৰ লৈ কাজলখিনিৰ সৈতে মাৰ্জ কৰি দিছোঁ ইয়াৰ পিছত মই আপাৰ লেছ লাইনতো উইং লাইনাৰ এডাল আঁকি ললোঁ আৰু দেন ফাইনেলি মই আইলিডত এটা গ্লিটাৰ আইশ্যাডো লগাম এইটো ডেইলি লাইফ ফৰএভাৰৰ গ্লিটাৰ এইটো এটা লুজ পিগমেণ্ট সো আইলিডত লগাবৰ কাৰণে আপুনি ফাৰ্ষ্টতে এটা গ্লিটাৰ গ্লু লগাব লাগিব মই ব্ৰাছডালতে গ্লিটাৰ গ্লু লগাই লৈছোঁ আৰু তাৰপিছত লাহে লাহে গ্লিটাৰখিনি এপ্লাই কৰি গৈছোঁ গ্লিটাৰখিনি মই সিমান ওপৰলৈকে এপ্লাই কৰিছোঁ যাতে চকু মেলিলে গ্লিটাৰখিনি ভিজিবল হৈ থাকে ইয়াৰ পিছত ইনাৰ আৰু আউটাৰ কৰ্নাৰত মই পাৰ্পল শেডটো আকৌ এবাৰ এপ্লাই কৰি ললোঁ যাতে পাৰ্পল শেডটোৰ পৰা গ্লিটাৰৰ ফালে এটা ধুনীয়া ট্ৰানজিশন হয় ইনাৰ কৰ্নাৰত এতিয়া মই ৱেট এণ্ড ৱাইল্ডৰ হাইলাইটাৰটো এপ্লাই কৰিছোঁ এডাল খুব মিহি ব্ৰাছৰ সহায়ত আই মেকআপটো অলমোষ্ট হৈ গৈছে এতিয়া জাষ্ট মই আইলেছেছখিনি কাৰ্ল কৰিম আৰু মাস্কাৰা লগাই ল'ম মই ৰিমেলৰ 3D মাস্কাৰাটো ইউজ কৰিছোঁ লোৱাৰ লেছ লাইনত যেতিয়া আপুনি মাস্কাৰা এপ্লাই কৰিব তেতিয়া মাস্কাৰা ওৱানডাল এনেকৈ সিধা সিধাকৈ এপ্লাই কৰিব তেতিয়া ডাঠ দেখা আইলেছেছখিনি আই মেকআপ হৈ যোৱাৰ পিছত মই মুখত এতিয়া ব্ৰঞ্জাৰ লগাম মই লৰিয়েলৰ বেক টু ব্ৰঞ্জ ব্ৰঞ্জাৰটো ইউজ কৰিছোঁ আৰু প্ৰথমতে মই চিকবোনৰ তলত এপ্লাই কৰিছোঁ দেন সেইখিনি মই ড্ৰেগ কৰি পেলাই জ লাইনৰ ফালে লৈ যাম দেখাত এইটো নাম্বাৰ 3 নিচিনা হ'ব আৰু মই সেইটো শেপতে গোটেইখিনি ব্লেন্ড কৰি লৈছোঁ মই ইয়াতে এডাল এংগুলাৰ ব্ৰাছ ইউজ কৰিছোঁ যাতে জ লাইনত আৰু চিকবোনৰ তলত শেপে ভালকৈ এপ্লাই হৈ যায় ব্ৰঞ্জাৰখিনি দেন কোনো যাতে হাৰ্শ লাইন নাথাকে তাৰ কাৰণে মই ভালকৈ ব্লেন্ড কৰি লৈছোঁ কপালখন অলপমান সৰু দেখাবৰ বাবে মই কপালৰ একেবাৰে ওপৰৰ সাইডে মানে হেয়াৰ লাইনৰ ওচৰত ব্ৰঞ্জাৰ এপ্লাই কৰিলোঁ ব্ৰঞ্জাৰৰ পিছত আমাৰ গালৰ হাই পোৰ্শনটোত আমি লগাওঁ ব্লাছাৰ আৰু মই লৈছোঁ সুগাৰৰ মিনি ব্লাছাৰ ইয়াৰ শেডটো হৈছে Salmon সুপাৰষ্টাৰ দেন মই আগতে দেখুওৱা ৱেট এণ্ড ৱাইল্ডৰ হাইলাইটাৰটো লগাইছোঁ
আমাৰ গালৰ আটাইতকৈ ওখ জায়গাখিনিত মানে চিকবোনৰ ওপৰত ব্ৰঞ্জাৰ লগোৱাৰ সময়তে মই নোজ কন্ট্ৰোলিং কৰিব লাগিছিলে বাট তেতিয়া নকৰিলো এতিয়া কৰিছো কিন্তু একেটা ব্ৰঞ্জাৰে ইউজ কৰিছো লৰিয়েলৰ তাৰ পিছত নোজ ব্ৰিজত হাইলাইটাৰটো লগাইছো নাকটো ওখ দেখাবৰ বাবে আজি মই এটা কমপ্লিট ম্যাট লিপষ্টিক লগাম সেই কাৰণে মই উঠত থকা লিপ গ্লছ খিনি কমপ্লিটলি ৰিমুভ কৰি লৈছো আই মেকআপটো যেহেতু খুব বেছি গ্লিটাৰী ড্ৰামাটিক গতিকে গুটেই লুকটো নিউড ৰাখিবৰ বাবে মই লিপষ্টিকটো এটা নিউড লিপষ্টিক ইউজ কৰিছো ইয়াৰ কালাৰটো প্ৰায় মোৰ উঠখনৰ কালাৰৰ নিচিনাই বাট ফাৰ্ষ্টতে মই আউটলাইনিং কৰি লৈছো নাইকাৰ লিপ পেন্সিল দি মই আজি এল.এ. কালাৰ্ছৰ ম্যাট লিকুইড লিপষ্টিকটো ইউজ কৰিম এই লিপষ্টিকটো মই নাইকাৰ পৰা লৈছিলো আৰু এনেকুৱা ধৰণৰ লিপষ্টিক এটা পোৱাটো অলপ টান ইণ্ডিয়াত মানে ইণ্ডিয়ান স্কিন টোনৰ কাৰণে এই লিপ শেডটো অলপমান লাইট হৈ যায় কিন্তু আপুনি যদি অলপ ডাৰ্ক কালাৰৰ লিপ লাইনাৰ এডালৰ লগত লগাই তেন্তে খুব ধুনীয়া নিউড লিপছৰ লুক এটা আহে শেষত মই ফেচেছ কেনেডাৰ ছেটিং স্প্ৰেটো ইউজ কৰিম মেকআপটো সেট কৰিবৰ কাৰণে এইটো লগোৱাৰ পিছত মেকআপখিনি সোনকালে ফেডেড নহয় সো এনেকৈ মই আজি মেকআপ লুকটো ক্ৰিয়েট কৰিলো আপুনিও এনেকৈ ট্ৰাই কৰি চাব পাৰে যদি নিউড মেকআপ লুক ভাল পায় আৰু যদি আপোনাৰ লাইট কালাৰৰ আউটফিট আছে তাৰ লগত মেচ হোৱাকৈ এনেকুৱা ধৰণৰ লুক কৰিব পাৰে আই মেকআপত ইউজ কৰা গ্লিটাৰটো মই নাইকাৰ পৰাই লোৱা লিংকটো ডেসক্ৰিপচনত দিয়া হৈ আছে জুৱেলাৰীখিনি মই এমাজনৰ পৰা লৈছিলো তাৰ লিংকটো ডেসক্ৰিপচনত পাই যাব আৰু কাপোৰযোৰ মোৰ হোম টাউন নগাঁৱৰ পৰা লৈছিলো মোৰ বেছিভাগ চাদৰ মেখেলাই নগাঁৱৰ পৰাই লোৱা আৰু যোনটো ব্লাউজ পিন্ধি আছো সেইটো মই এমাজনৰ পৰা ললো তাৰ লিংকটো ডেসক্ৰিপচনত পাব এতিয়া ভিডিওটো চাই যদি আপুনি ভাল পালে আৰু যদি হেল্পফুল বুলি ভাবিছে তেন্তে লাইক এটা কৰিবলৈ প্লিজ নাপাহৰিব লগতে সাবস্ক্ৰাইবো কৰি ল'ব এনেকুৱা ধৰণৰ মেকআপ লুক চাদৰ মেখেলা পিন্ধাৰ ডিজাইন আৰু স্কিন কেয়াৰ ভিডিও মোৰ চেনেলটোত পাব সো নেক্সট ভিডিওত আকৌ লগ পাম আজিলৈ বাই